বেকগ্ৰাউণ্ড বিগ এক্সপ'জ তেৰ কোটি তিৰাল্লিছ লাখ ছয়াশী হাজাৰ টকাৰ মূল্য এটোপাল বিশুদ্ধ পানীৰ শিৱসাগৰ পৌৰসভাৰ এক ভয়াৱহ কাহিনী সুদীৰ্ঘ সোতৰ বছৰে কিয় সম্পূৰ্ণ নহ'ল অসম পানী যোগানৰ সপোনৰ আঁচনি সন্দেহৰ আওতাতে ব্যাকম যোৰহাট সংমণ্ডলৰ পানী যোগান পৰিষদ দুহেজাৰ ন বৰ্ষতে আধাৰশিলা স্থাপন হোৱা সপোনৰ আঁচনিখনৰ সম্পূৰ্ণ নহ'ল পঁয়সত্তৰ শতাংশ কাম সহকাৰী আয়ুক্তৰ প্ৰতিবেদনত ভয়ংকৰ তথ্য কোটিটকীয়া আঁচনিৰ কাম ডি পি আৰ অনুযায়ী নিৰ্মাণ নকৰাৰ ভয়ংকৰ অভিযোগ সৰ্বমুঠ পাঁচ হাজাৰ পোন্ধৰ পৰিয়ালক উপকৃত কৰিবলগীয়া এই আঁচনিৰ ফলাফল মাথো বিগ জিৰো সাতজনকৈ কাৰ্যবাসী অভিযন্তাও কিয় হঠাৎ হৈ পৰিল গান্ধীৰ তিনি পুতলা ষোল্ল কোটি ঊনচল্লিছ লাখ তিৰাল্লিছ হাজাৰ টকাৰ বৃহৎ পুঁজি আৱণ্টনৰ পাছতো চূড়ান্ত ৰহস্যজনকভাৱে আজিকোপতি পাঁচ হাজাৰ দৰিদ্ৰ পৰিয়ালে আজিও চটফটাবলগীয়া হৈছে কেৱল মাত্ৰ এটোপাল বিশুদ্ধ খোৱাপানীৰ বাবে ইয়াৰে চৈধ্য কোটি পঁয়সত্তৰ লাখ একচল্লিছ হাজাৰ কেন্দ্ৰীয় পুঁজি এক কোটি তেষষ্ঠি লাখ ঊনচল্লিছ হাজাৰ ৰাজ্যিক পুঁজি আৱণ্টিত ধনৰ গ্ৰাউণ্ড জিৰ'ত খৰচৰ হিচাপ আঠাশী শতাংশ ইতো আথা কি হতাঙ্ক ধন ব্যয়ৰ অনুপাতত দিশ্ৰমাত নহয় কামৰ হিসাব বিভাগীয় পৰতিপক্ষৰ চূড়ান্ত গাফিলতি বিগ এক্সপৰ্ট সবকা আমি ইতিমধ্যে আমি জানিব পৰিছো যে খিবহাগৰ জিলাৰ যেটো এটা আপোনাৰ পানী যোগান অখনি নম্বৰ যেটো বয়াগুম কেলাংগৰি সংঘটিত হৈছে আৰু হিবহাগৰ চহৰৰ মূল মাজমজিয়াত এটা এনে ধৰণৰ এটা 13 কোটি 16 কোটিৰ অধিক এটা বৃহৎ পুঁজিৰে নিৰ্মাণ কৰি থকা সেই সময়তে দুহেজাৰ সাত চনতে আমি জানিব পৰা মতে দুহেজাৰ সাত চনতে নিৰ্মাণ নিৰ্মাণ কৰা সেই এটা বৃহৎ আঁচনিখন আজি পৰ্যন্ত সম্পূৰ্ণ হৈ নুঠিল আৰু আমি আমি জনাত ইয়াৰ এই চক্ৰটোৰ লগত এটা বৃহৎ চক্ৰ জড়িত হৈছিল যাৰ ফলশ্ৰুতিত আজি কামো সম্পূৰ্ণকৈ হৈ উঠা নাই আৰু আমি যিমান দূৰ গম পাওঁ ইয়াৰ কিছুসংখ্যক পাইপ বেলেগ স্থানলৈ স্থানান্তৰ কৰা হ'ল তাৰপিছতো ইয়াত থকা একাংশ যিসকল অভিযন্তা আছিলে ইয়াত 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 নিয়োজিত যিসকল কৰ্মকৰ্তা আছিলে গোটেই সকলোৱে ইয়াত যেন এই গোটেই দুৰ্নীতিত আচলতে নিমজ্জিত হৈ গোটেই বিষয়টো যেন লুটি পুতি খোৱাৰ যে তেওঁলোকে এটা সুবিধা পালে এইটো আমাৰ মনময় হৈছে আৰু বিশেষকৈ জিলা সহকাৰী আয়ুক্তৰ যিটো প্ৰতিবেদন এই প্ৰতিবেদন আচলতে তাত জল জল পটল বাবে স্পষ্টভাৱে প্ৰকাশ পাইছে ইয়াত ডি পি আৰ যি ডি পি আৰ যেনেধৰণৰ প্ৰস্তুত কৰা ডি পি আৰ মতে কোনো ধৰণৰ কাম তাত অগ্ৰগতি লাভ নকৰে কৰিলে যাৰ ফলস্থিতিত আজি আজিলৈকে তাত পাঁচ হাজাৰ পাঁচ হাজাৰৰ অধিক পৰিয়ালক সাঙুৰি লোৱাৰ যিখন আঁচনি এঘৰ মানুহৰ আজি পৰ্যন্ত পানী যোৱা সম্ভৱ নহৈ নুঠিলে গতিকে আমি টাইম স্বতন্ত এটা কথা স্পষ্ট ভাষাৰে কৈছো শিৱসাগৰ জিলা সমিতিয়ে অনতিপলমে এই যিটো দুহেজাৰ সাত চনতে নিৰ্মাণ কৰাৰ যিটো পানী আঁচনি এই আঁচনিটোৰ ওপৰত তাইক তদন্ত ক্ষীপ্ৰতাৰ এটা তদন্ত কৰি দোষীক উপযুক্তক শাস্তি প্ৰদান কৰাৰ দাবী উখাপন কৰি অন্যথা কিন্তু টাইম স্বতন্তা ইয়াৰ ওপৰত এক প্ৰতিবেদনী কাৰ্যসূচী হাতত তুলি ল'ব লাগিব তেওঁ আপুনি নিৰ্মাণ কাৰ্য সম্পূৰ্ণ কেৱল মানদণ্ডৰ এছ চি পাইপৰ বিজেপিৰ অধীনস্থ শিৱসাগৰ সুশাসন আৰু সু প্ৰশাসনৰ উদাহৰণ দিয়া বৰ্তমানৰ অসম চৰকাৰৰ প্ৰতিটো বিভাগ যে ভিতৰি কিমান ফুফুলা কিমান দুৰ্নীতি পৰায়ণ কিমান দুৰ্নীতি বান মানুহে ভৰি আছে এই বিভাগসমূহ বাৰে বাৰে এই কথাটো প্ৰমাণ হৈছে সোতৰ বছৰৰ পূৰ্বেই শিৱসাগৰৰ পানী যোগানৰ সপোনৰ এটা আঁচনি আছিল পানী যোগান আঁচনি এই আঁচনি আজিৰ তাৰিখতো বিকল হৈ গৈছে মানুহৰ মৌলিক প্ৰয়োজনবোৰৰ অন্যতম হৈছে পানী খোৱা পানীৰ যি ব্যৱস্থা এই ব্যৱস্থা আজিৰ তাৰিখলৈকে সঠিকভাৱে ৰূপায়ণ নোহোৱা কাৰ্যৰ আমি কিন্তু অসম ছাত্ৰ যুৱ মেলাৰ অন্যান্য জাতীয় সংগঠনসমূহে এই কথাটো বৰ সহজমে ল'ব পৰা নাই আগতে বিজয়িষ্ট সন্দিকৈ নিৰ্মাণ কৰা এই আঁচনিটো আজিৰ তাৰিখতো কিন্তু সফল ৰূপায়ণ নহ'ল বিজেপিয়ে বাৰে বাৰে কংগ্ৰেছক সমালোচনা কৰে কংগ্ৰেছে বিজেপিক সমালোচনা কৰে এই কথাটোতো একদম আমি দেখিবলৈ পাওঁ কিন্তু কংগ্ৰেছৰ দিনত হোৱা এই আঁচনিখন বিজেপি চৰকাৰে যি প্ৰণালীৰ দায়িত্বত থকা কুশল দৌৰী নেতৃত্বত এই আঁচনি আজিও সফল হোৱা নাই আহ সোতৰ বছৰত বিজেপি বিজেপিৰ সাংসদ আছে এম এল এ ইয়াত আছে মন্ত্ৰী আছে তাৰ পাছতো এই আঁচনিখন সঠিকভাৱে ৰূপায়ণ হোৱা নাই গতিকে এই কথাটো এটা স্পষ্ট হৈছে দুৰ্নীতিপূৰায়ণ বিভাগটোৰ কৰ্মচাৰীৰ লগত যে মন্ত্ৰী আমোলা জনপ্ৰতিনিধিও স্পষ্ট হৈছে অতি শিৱসাগৰ পৌৰ কৰদাতাৰ ৰাইজক ৰামঠগন এছ এম চিৰ সম্পূৰ্ণ সোতৰ বছৰে শিৱাসীন জালিয়াতি আৰু কেলেংকাৰী আশ্ৰয়েৰে হয়তো শিৱসাগৰৰ বহু তথাকথিত ৰাজনৈতিক দল তথা দল সংগঠনৰ নেতৃত্বৰ সাংগু পাংগুৱে কেৱল লুটিলে জনতাৰ ধন না খাওংগা না সানিডুংগা নীতিৰে তৃতীয়বাৰলৈ দেশৰ শাসনৰ বাঘজুৰি হাতত ল'বলৈ ওলোৱা বিশ্বৰ বৃহত্তম গণতন্ত্ৰত এতিয়া চৰম উৎপেক্ষিত হৈছে নেকি ভোটদাতা শিৱসাগৰবাসী বিভাগীয় সুৰংগা নীতিৰ বাবেই এতিয়াও ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ চৰকাৰী আঁচনি হৈছে শ্মশান যাত্ৰা সঘনে কেলেংকাৰীৰ বিৰুদ্ধে তৰ্জন গৰ্জন কৰা শিৱসাগৰৰ আন এগৰাকী জনপ্ৰতিনিধি অখিল গগৈ নিমাথ নিঃ্ৰুপ কিয় বিভাগীয় সোপাধিলা নীতিৰ বিৰুদ্ধে এতিয়া দিছপুৰে ল'বনে তদন্তৰ প্ৰতিলিপি পুনৰবাৰ ঘটনাৰ আঁৰত প্ৰতিটো প্ৰকৃত ৰহস্য আমি তথ্য সহকাৰে ৰাজহুৱা কৰিম নেক্সট বেকগ্ৰাউণ্ডৰ ৰিপৰ্টত শিৱসাগৰৰ পৰা ইশাদ উল্লাৰ সহযোগত বেকগ্ৰাউণ্ড নেক্সট ৰিপৰ্ট এন বি নিউজ সহজ সৰল ভাষাত নৱ ভাৰতৰ কথা